বিশ্বনাথ চারিআলিত শিক্ষয়িত্রীর বেত্রাঘাতত দৃষ্টিশক্তি হেরুয়ালে দ্বিতীয় শ্রেণীর ছাত্রয় লঘু দুখত গুরুশাস্তি শিক্ষয়িত্রীর এটা পদ্য আওড়াব নোৱাৰাৰ বাবে ছাত্রক প্রহার চেকনির আগেরে বিদ্যা দিয়ার নীতিত বিশ্বাসী শিক্ষয়িত্রীয়ে শ্রেণী কোঠাতে বেতেরে কোবাই ঘুণিয়া করিলে ছাত্রজনের বাও চকু বেত্রাঘাতর লগেলগে রক্তাক্ত হয়ে পড়িল ছাত্রর চকু শ্রেণীকোঠার ভিতরতে ছাত্রজনে হেরুয়াইছিল দৃষ্টিশক্তি বিহালী প্রাথমিক শিক্ষাখণ্ডৰ অন্তৰ্গত বাঘমাৰী ব্ৰহ্মপুত্ৰ চাপৰি প্রাথমিক বিদ্যালয়ত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা লৰাটোক মাৰি চকুত মাৰিছে চকুখন একেবাৰে ধৰি লৰাটোৰ তেজ ওলাই আছে চকুৰ পৰা তেজ ওলাই আছে বাইদেউ নিজেই ক'লে বোলে হয় আমি মই মাৰিছোঁ এছাৰিৰে মাৰিছে চকুৰ কথা আমি নাজানো সেয়া কথা ডক্টৰে যি কৈছে মই তাকে শুনিছোঁ মোৰ ল'ৰা য'ত হ'লেও ইহঁতৰ ট্ৰিটমেণ্টটো মোক লাগে পোন্ধৰ দিন পূৰ্বে আঠ বছৰীয়া কণমানি ছাত্ৰজনে বাওঁ চকুৰ দৃষ্টিশক্তি হেৰুওৱাৰ পাছতো এই পৰ্যন্ত সহায় কৰিবলৈ আগ্ৰহী অহা নাই বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ লগতে পৰিচালনা সমিতি মাত্ৰ এবাৰ চিকিৎসকৰ ওচৰলৈ নিয়েই দায়িত্ব সামৰিছে অভিযুক্ত শিক্ষয়িত্ৰীয়ে কিন্তু উন্নত চিকিৎসা নহলে চিৰদিনৰ বাবে ছাত্ৰজনে বাওঁ চকুৰ দৃষ্টিশক্তি হেৰুৱাব বুলি চিকিৎসকে কোৱাৰ পাছতো গা লৰা নাই অভিযুক্ত শিক্ষয়িত্ৰীৰ ৰিজিয়া বাইদেউক সুধিলোঁ ৰিজিয়া বাইদেউ ক'লে বোলে একোৱে নহয় ভাল হৈ যাব একোৱে নহৈছে ট্ৰিটমেণ্টৰ কথাবিলাক বৰ বেয়া বেয়া কথা কৈছে তাৰ দেহ মই ট্ৰিটমেণ্ট নকৰোঁ ট্ৰিটমেণ্টৰ খৰচা মই নেদিওঁ অকুৰি ক'লে পিছত কোৱাৰ পিছত মই ঘৰত লৈ আহিলোঁ ল'ৰাক বিদ্যালয় কৰ্তৃপক্ষৰ পৰা ন্যায় নোপোৱাত কণমানি ছাত্ৰজনৰ দৰিদ্ৰ পিতৃ মাতৃৰ দ্বাৰস্থ হৈছিল জিঞ্জিয়া আৰক্ষীৰ কিন্তু পৰিয়ালটোৱে এজাহাৰ দাখিল কৰাৰ পাছতো এবাৰ মাত্ৰ বিদ্যালয়খনলৈ যোৱাৰ বাহিৰে কোনো ব্যৱস্থাই নল'লে আৰক্ষী প্ৰশাসনে এই ক্ষেত্ৰত অভিযুক্ত শিক্ষয়িত্ৰীগৰাকীয়েও চালে বেৰে কোবোৱা উত্তৰেৰে এৰাই যোৱাৰ চেষ্টা কৰিলে মূল প্ৰশ্নটো মই তেজপুৰত চাবলৈ গ'লোঁ মোৰ ল'ৰাও গৈছে এদিন মোৰ হেড ছাৰ এদিন গৈছে মই মোৰ ল'ৰাসহ আৰু এদিন গৈছোঁ তেতিয়া হয় এজাহাৰ দিছে মই গম পাইছোঁ এজাহাৰ দিয়া বুলি পুলিচ ইয়ালৈ আহিছে মোক মাতিও নিলে পুলিচে সুধিলে ইয়াত আহিলেও সুধিলে শিক্ষয়িত্ৰীৰ বেত্ৰাঘাতত বাওঁ চকুৰ দৃষ্টিশক্তি হেৰুৱাই আঠ বছৰীয়া কণমানিটোৰ পিতৃ মাতৃয়ে এতিয়া অপেক্ষা কৰিছে কিছু অৰ্থ সাহায্যৰ বাবে সেইখিনি পালেই সন্তানৰ উন্নত চিকিৎসাৰ ব্যৱস্থা কৰাৰ আশা পৰিয়ালটোৰ কিন্তু পূৰণ হ'বনে পৰিয়ালটোৰ আশা নে চিৰদিনলৈ দৃষ্টিশক্তি হেৰুৱাব কণমানিটোৱে এতিয়া দুৰ্ভগীয়া পৰিয়ালটোক কোনে দিব এই প্ৰশ্নৰ উত্তৰ বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট